हेलो बंधुসকল আপোনালোকে গম পায় যে এতিয়া যেটো আপোনাৰ যেটো ভ্যাকসিন সাৰ্টিফিকেট এতিয়া আপুনি যতেই যাওক ততে লাগি থাকে আপুনি শপিং মলে কক বা সিনেমা হলে কক বা ডাঙৰ হোটেলত যদি থাকিব বিচাৰে বা বেলেগ ষ্টেটত যদি আপুনি যায় তেনে ক্ষেত্ৰত আপোনাৰ যেটো ভ্যাকসিন সাৰ্টিফিকেট হেতু দেখাব লাগে সো হেতু আপোনাৰ পিডিএফত আহে হেতু পিডিএফৰ যেটো হেৰি ডাউনলোড কৰি কিনে পিডিএফত দেখাব লাগে কাগজ উলাই কিনে কিন্তু আপুনি যদি বিচাৰে যে আধাৰ কাৰ্ডৰ নিচিনা ফটো হকাৰে আপোনাৰ যেটো ভ্যাকসিন সাৰ্টিফিকেট হেতু ডাউনলোড কৰিব বা হেতু কাৰ্ড এজ এ কাৰ্ডৰ নিচিনা বনাই লব সো কেনেকৈ কৰিব মই ডিটেইলছ আপোনালোকক আগত ডিসকাস কৰিম সো বন্ধুসকল মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ ভিজিট কৰি আছে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰি দিব যাতে মই ভিডিঅ'বিলাক আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ নটিফিকেশনটো পাই যায় কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ' মই লৈ আনি থাকো সো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো সো বন্ধুসকল ইয়াত দেখা পাইছে এটো ওয়েবসাইট হয় ইউনিভার্সাল পাস আপোনালোকে গুগলত সার্চ কৰিলে এটো ওয়েবসাইটত পাই যাব বা মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম লিংকটো তাতে ক্লিক কৰিলে এটো ওয়েবসাইটত ডাইৰেক্টলি পাই যাব সো আপোনালোকে ইয়াতে কি কৰিব সিম্পলি সিটিজেন দেখা পাইছে ইয়াতে ইউনিভার্সাল পাস ফৰ ডাবল ভ্যাকসিন সিটিজেন ইয়াতে ক্লিক কৰি দিব দিয়াৰ পিছত আপোনাৰ যেটো মোবাইল নাম্বাৰ ভ্যাকসিনৰ লগত যেটো ৰেজিষ্ট্ৰেচন কৰিছিলে হেতু ৰেজিষ্ট্ৰেচন নাম্বাৰ আপুনি ৰেজিষ্ট্ৰেচন নাম্বাৰটো দিব লাগিব মই ৰেজিষ্ট্ৰেচন নাম্বাৰটো দি আছো আৰু আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ যেটো মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনাৰ মোবাইলত এটা ওটিপি যাব আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত সো এই ওটিপিটো আপুনি কি কৰিব লাগিব ইয়াতে ইন্টাৰ ওটিপি দি কিনে আপোনাৰ লগইন হ'ব লাগিব সো মই সাবমিটত ক্লিক কৰি দিলো দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ পেজ খোল খাই যাব আপোনাৰ যেটো ভ্যাকসিনৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ হেতু নাম্বাৰেদি কেটা ভ্যাকসিন দিছে বা কেটা মানুহৰ ৰেজিষ্ট্ৰেচন হৈ আছে ইয়াতে দেখাব টোটাল সো ইয়াতে আপুনি একশনত দেখা পাইছে একশন জেনাৰেট এ পাস জেনাৰেট পাছত ক্লিক কৰি দিব জেনাৰেট পাছত ক্লিক কৰি দিলে আপোনাৰ যেটো ভ্যাকসিন সাৰ্টিফিকেট ইয়াতে শো কৰিব ইয়াতে দেখা পাব আপলোড ফটো সো ইয়াতে আপোনাৰ নিজৰ ফটোটো আপুনি আপলোড কৰি ল'ব সো মই ফটোটো আপলোড কৰি আছো সো আপোনালোকে যেনেকৈ কৰি আছে মই সেনেকৈ সেম ধৰণৰ আপুনি কৰি ল'ব সো মোৰ ফটো যেটো আছে ফটোটো এতিয়া আপলোড কৰিম মই ফটোটো আপলোড কৰাৰ পিছত আপোনালোকে যেটো আই কনফাৰ্ম আপলোড ফটোজ ইজ গুড ফৰ ইউনিভাৰ্সাল পাস এণ্ড নিড টু চেঞ্জেস সো ইয়াতে টিক মাৰ্ক দি দিব টিক মাৰ্ক দিয়াৰ পিছত আপোনাৰ ইয়াতে এপ্লাইৰ অপচন আছে ইয়াতে এপ্লাই কৰি দিব ইউনিভাৰ্সাল পাস উইল বি send you in 24 hours on SMS সো এটো এনেই দেখাইছে আপুনি এটো ক্যান্সেল ওকে কৰি দিব আপোনাৰ যেটো কাৰ্ড হেতু অলৰেডি ষ্টৰ হৈ আছে মই দেখাই দি আছো আকৌ এটো হোম পেজত আহিব হোম পেজত আহিকিনে ইউনিভাৰ্সাল পাস ফৰ ডাবল ভ্যাকসিনেশনত ক্লিক কৰি দিব দিয়াৰ পিছত আপোনালোকে সেম যেটো মোবাইল নাম্বাৰ দিছিল আপোনাৰ মোবাইল নাম্বাৰটো দি লগইন হ'ব লাগিব সেন ওটিপিত ক্লিক কৰি দিব আপোনাৰ মোবাইলত এটা ওটিপি যাব ওটিপিটো সেম যেনেকৈ কৰি আগত যেনেকৈ লগইন হৈছিল তেনেকুৱা ধৰণৰ সেম এটা ওটিপি যাব ওটিপিটো মাৰি কিনে সাবমিটত ক্লিক কৰি দিব লাগিব সো মই চাই লম ওটিপিটা আহিছে না নাই সো মোৰ মোবাইলত এটা ওটিপি আহিছে ইয়াতে চাব পাৰে সো এই ওটিপি দেখিনে মই ইয়াতে লগইন হৈ যাম সো মই সাবমিটত ক্লিক কৰি দিম ইনভ্যালিড ওটিপি দেখাই আছে ইয়াৰ পিছত চাব পাৰে আপোনাৰ যেটো হেৰিটো খোল খাই গৈছে ইয়াতে চাব পাৰে একশন লিখা আছে একশনত আগতে জেনাৰেট পাস বুলি লিখা আছে কিন্তু ইয়াতে ভিউ পাছত ক্লিক কৰি দিলে আপোনাৰ পাসৰ যেটো হেৰি পুৰা হেৰি আহি যাব কাৰ্ডৰ নিচিনা হেৰি আহি যাব আৰু যেটো আপোনাৰ যেটো হেৰি হয় ফটো হকাৰে আপোনাৰ কাৰ্ডৰ নিচিনা আহি যাব ইয়াতে চাব পাৰে এটো কাৰ্ড হয় সো এটো ডাউনলোড কৰি ল'ব এটো ভ্যাকসিন সাৰ্টিফিকেট হয় আপুনি এটো কাৰ্ডৰ নিচিনা আপুনি বনাব পাৰে সো আপুনি ইয়াতে ডাউনলোড অপচন চাব পাৰে ইয়াতে ডাউনলোড কৰি কিনে আপোনাৰ যেটো ভ্যাকসিনেশন সাৰ্টিফিকেট ইয়াতে ডাউনলোড কৰিব পাৰে সো এনেকৈ কৰিব
কিবা ডাউট থাকিলে মোৰ কমেণ্টছত জনাই দিব। চ' বন্ধুসকল আজিৰ ভিডিঅ'টো ইমান আছিলে। থেংক ইউ ছ' মাছ।